IPS Anand Mishra Podotyag. Rajnitiloi ohar sorsar majote podotyag korise Mishra. Rajyor mukhya hosiboloi patra likhi podotyag korise Anand Mishra. DGP-r joriote mukhya hosiboloi podotyag patra preron korise Anand Mishra. 2024-r 16 January-r pora karjokori huakoi podotyag korise dekhete. Shadhin jibon japon korar babe IPS-r podotyag korise. Nihsorto podotyag Lokhimpur-r arokkhi adhikshok gorakir. এফালে মণিপুৰৰ হিংসাত্মক ঘটনাৰ তদন্তৰ বাবে স্পেশাল ইনভেষ্টিগেচন টিমত তেখেতক অন্তৰ্ভুক্ত কৰা হৈছিল অসম মেঘালয়ৰ 2011 বেটছৰ আইপিএছ কেডাৰ তেখেত ৰাজনৈতিক প্ৰৱেশৰ সৰসাৰ মাজতে মিশ্ৰৰ পদত্যাগ যথেষ্ট তাৎপৰ্য বহন কৰিছে আনন্দ মিশ্ৰ বিহাৰৰ পৰা নিৰ্বাচন খেলাৰ চিন্তা সৰসা চলি আছে বিহাৰৰ পৰা বিজেপিৰ টিকটত লোকসভা নিৰ্বাচন খেলাৰ সম্ভাৱনা আছে আইপিএছৰ পৰা পদত্যাগৰ পিছত হসাকৈ তেখেতে ৰাজনৈতিক যোগ দিব নেকি সেই প্ৰশ্ন এতিয়া হৰপত্র উত্থাপিত হৈছে মই 16/1/2024 পৰা কাৰ্যকৰী হোৱাকৈ ভাৰতীয় আৰক্ষী সেৱাৰ পৰা নিহৰত পদত্যাগৰ বাবে আবেদন জনালো এটা স্বতন্ত্ৰ আৰু স্বাধীন জীৱনৰ বাবে জিতু মই নানা সামাজিক কাৰ্য আৰু অন্য কামৰ জৰিয়তে পূৰণ কৰিব বিচাৰো জিতু আইপিএছৰ পৰিসীমাৰ ভিতৰত থাকি কৰাটো সম্ভৱ নহয় আনন্দ মিশ্ৰ গৰাকীয়ে ইতিমধ্যে এনেকৈ লিখিছে মই 16 তাৰিখৰ পৰা অৰ্থাৎ 16 জানুৱাৰীৰ পৰা কাৰ্যকৰী হোৱাকৈ ভাৰতীয় আৰক্ষী সেৱাৰ পৰা নিহৰত পদত্যাগৰ বাবে আবেদন জনালো এটা স্বতন্ত্ৰ আৰু স্বাধীন জীৱনৰ বাবে যিটো মই নানা সামাজিক কাৰ্য আৰু অন্য কামৰ জৰিয়তে পূৰণ কৰিব বিচাৰো যেটো আইপিএছৰ পৰিসীমাৰ ভিতৰত থাকি কৰাটো সম্ভৱ নহয় আনন্দ মিশ্ৰ এইখিনি কথা কৈছে যথেষ্ট তাৎপৰ্য বহন কৰিছে যে তেওঁ আৰু কি কৰিব বিচাৰিছিল জনতাৰ হিতাৰ্থে বা জনতাৰ সেৱাৰ্থে যদি কাম কৰিব বিচাৰিছে তেতিয়াহলে ৰাজনীতিয়ে কিয় সঞ্জীৱ লাহন আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত সঞ্জীৱ লাহনৰ ওচৰলৈ আহিছো এইটোৱে প্ৰশ্ন সঞ্জীৱ লাহন যে ৰাজনীতিৰে কিয় তেওঁ জনহিতাৰ্থে জনসেৱাৰ্থে পুলিচত থাকিও কৰিব পাৰিছিল কাম হয় কৃপাঞ্জল উপযুক্ত প্ৰশ্ন আপুনি কৰিছে যে চাওক এগৰাকী আইপিএছ বিষয়া ভাৰতীয় আৰক্ষী সেৱাত জড়িত থকা এগৰাকী আৰক্ষী বিষয়াৰ হাতত যথেষ্ট সুযোগ থাকে ৰাইজৰ কাৰণে কাম কৰা অন্যায়ৰ বিৰুদ্ধে মাত মতা বা দুৰ্নীতি নিৰ্মূল কৰা বা যি কলা সাম্ৰাজ্য থাকে তাৰ বিৰুদ্ধে কাম কৰিবৰ কাৰণে যথেষ্ট সুযোগ থাকে কিন্তু তাৰপিছতো আই পি এছৰ যি সাংবিধানিক গণ্ডি তাৰ পৰা বাহিৰত গৈ ৰাইজৰ কাম কৰিম বুলি ইতিমধ্যে আনন্দ মিশ্ৰই উল্লেখ কৰিছে যথেষ্ট তাৎপৰ্য বহন কৰিছে কৃপাঞ্জল আৰু ইয়াৰ পূৰ্বে নানা আলোচনা চলিছিলে যে যদিওবা আনুষ্ঠানিকভাৱে এতিয়ালৈকে আনন্দ মিশ্ৰই ঘোষণা কৰা নাই যে তেখেতে ৰাজনীতিত যোগদান কৰিব কিন্তু কাৰ্যালয়ৰ বাহিৰৰ ভিতৰত এটা কথা সৰব আলোচনা হৈ আছে যে তেখেতৰ স্বৰাজ্য বিহাৰৰ বগলপুৰৰ পৰা বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি এটা কিন্তু সৰব চৰ্চা হৈ আছে মই পুনৰ কৈছো কৃপাঞ্জল চাওক তেখেতৰ স্বৰাজ্য বিহাৰৰ বগলপুৰৰ পৰা বিজেপি দলৰ হৈ প্ৰতিদ্বন্দ্বিতা নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি তেখেতে এটা চৰ্চা চলি আছে যদি সেইটোৱে হয় তেতিয়াহ'লে এটা কথা ক'ব লাগিব যে কি অসুবিধা পালেনো ৰাইজৰ কাৰণে কাম কৰি আই পি এছ হিচাপে বা এগৰাকী পলিটিকেল লিডাৰ হৈ ৰাজনৈতিক নেতা হৈ নো কি বিশেষ সুবিধা পাব ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে এটা কথা নিশ্চিত যে যি গণ্ডি থাকে অসম আৰক্ষী সেৱাৰ যি গণ্ডি থাকে এগৰাকী আই পি এছ যি কাম কাজৰ বাধ্যবাধকতা থাকে সেইখিনি নিতান্ত এটা কথা ক'ব লাগিব যে একেবাৰে স্বাধীনভাৱে তেখেতক মাত পাতিবলৈ নিদিয়ে কাৰণ আমি অসমত যি হ'ল আনন্দ মিশ্ৰৰ ক্ষেত্ৰত আমি কৌশিদিনা দেখিবলৈ পালোঁ যে খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে এগৰাকী চেলিব্ৰিটি আৰক্ষী হোৱাতকৈ এগৰাকী সুদক্ষ আৰক্ষী বিষয়া হওক আৰু সংবাদ মাধ্যমৰ আগত মাত মাতিব নোৱাৰা কৰিলে আনন্দ মিশ্ৰৰ দৰে বিষয়াক আৰু তেনেকুৱাবিলাক কথাৰ কাৰণে হয়তো আনন্দ মিশ্ৰ আহত হৈছে কিছু ক্ষেত্ৰত পূৰ্ণ হৈছে যে এগৰাকী আৰক্ষী বিষয়াই কেৱল লাঠি আৰু কিন্তু যদি এইখিনি কথাই চোৱা যায় তেনেহলে বিজেপিলৈ গৈ তেওঁ এগৰাকী সাংসদ হলে তেওঁ দলৰ কথা শুনিব লাগিব দলৰ নেতৃত্বই যি কয় তাকে শুনিব লাগিব তাতো বাধা বাধকতা বহুতখিনি থাকিব তেওঁৰ ইচ্ছামতেতো তাতো কৰিব নোৱাৰিব হয় নিশ্চিতভাৱে কিন্তু চাওক সকলোতে এটা ব্যৱস্থা থাকে আৰু সকলোতে ব্যৱস্থাৰ মাজেৰে সকলো চলিব লাগিব নেতৃত্ব দিবলৈ হলে নেতৃত্ব মানিব লাগিব ঠিক তেনেকুৱা ধৰণৰ কথা কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনতো আছে হয়তো ইয়াতকৈ হয়তো বেটাৰ অপশ্যন তেখেতে পাম বুলি ভাবিছে বা আইন দেশৰ ৰাজ্যৰ আইন সংশোধনৰ কাৰণে নতুন আইন সংশোধনৰ কাৰণে বা যিটো ন্যায়িক ব্যৱস্থা তাত কিছু প্ৰভাৱ পেলাবৰ কাৰণে হয়তো ৰাজনীতি যোগদান কৰিলে হয়তো তেখেতৰ বিশেষ সুবিধা হ'ব যিটো নেকি এগৰাকী আই পি এছ হিচাপে তেখেতে কৰিব পৰা নাছিলে ইত্যাদি বিভিন্ন কথা উন্মোচন হয় কিন্তু এটা কথা ডাঙৰ কথা যে এগৰাকী আই পি এছ বিষয়া কম শক্তিশালী বা কম ক্ষমতা সম্পন্ন নহয় তেনেকুৱা এটা লোভনীয় বুলি ক'ব লাগিব ঈৰ্ষণীয় পদবী এৰি তাতে আনন্দ মিশ্ৰ হ'ল দেশৰ আগশাৰীৰ এগৰাকী আই পি এছ আৰু এলাহ পিছা আই পি এছ নহয় তেনেকুৱা এটা লোভনীয় আৰু ঈৰ্ষণীয় পদবী এৰি কিয় ৰাজনীতিত যোগদান কৰিব বিচাৰিছে সেইটো এটা ডাঙৰ কথা আৰু কৃপাঞ্জল এইটো এটা ভাবিবলগীয়া কথা চাওক
আজিৰ দিনটোত আনন্দ মিশ্ৰৰ নিচিনা বিষয়ালৈ আঙুলি টোৱাবলৈ হয়তো কাৰোৱে সাহস নাই, হাজাৰজনৰ সাহস নহ'ব। কিন্তু যেতিয়া ৰাজনীতিত যোগদান কৰিব তেতিয়া হয়তো তেখেতৰ বিভিন্ন ধৰণৰ কথাও সন্মুখীন হ'বলগীয়া হ'ব পাৰে বা তেখেতৰ দক্ষতা অদক্ষতাৰ কথাও প্ৰশ্ন উপস্থাপন হ'ব পাৰে। সেই সকলোখিনি চালি জাৰি চোৱাৰ পিছত আনন্দ মিশ্ৰই কিয় যোগদান কৰিব আৰু পলিটিক্সত বা ৰাজনীতিত কিয় যোগদান কৰিব, কিয় নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ কথা ভাবিছে, সেইটো এটা ডাঙৰ প্ৰশ্ন। আৰু সেই প্ৰশ্নটোৰ সমান্তৰালকৈ তেওঁ যিখন ৰেজিগনেশ্যন লেটাৰত যিটো লিখিছে, স্বতন্ত্ৰ আৰু মুক্ত জীৱনৰ বাবে তেখেতে বিচাৰি গৈছে, স্বতন্ত্ৰ আৰু মুক্ত জীৱনেই হৈছে আচল কাৰণ যিটোৰ বাবে তেওঁ আই পি এছৰ পৰা ওলাব বিচাৰিছে। উঠি অহা প্ৰজন্ম বা যিসকলে আই পি এছ হ'ব বিচাৰে সেইসকলৰ বাবে এয়াও এটা বাৰ্তা প্ৰেৰণ কৰিছে, যিটো বাৰ্তাক আপুনি এতিয়া কি বুলি ক'ব, কি বুলি সূচাব, সেইটো এটা গুৰুত্ব বহন কৰিছে ৰেজিগনেশ্যন লেটাৰখনত। হয়, নিতান্ত এটা কথা ক'ব লাগিব, এইটোৱে হ'ল ব্যক্তিগত আনন্দ মিশ্ৰৰ মন্তব্য। কিমান দূৰ চাওক, এইটো হ'ল ব্যক্তিগতভাৱে আনন্দ মিশ্ৰৰ মন্তব্য, এইটো এগৰাকী বা সকলো আই পি এছে কৰিব লগা কাম বুলি আমি কোনো আচলতে নাভাবে। কাৰণ মই আকৌ ক'ম যে চাওক, এগৰাকী আই পি এছ বিষয়ে দেশৰ সংবিধানৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰি দেশৰ কাৰণে প্ৰথম কাম কৰাৰ সুযোগ পায়, তাৰপিছতো আৰু অন্য কি সুবিধা হ'ব, কি সুবিধা লাভ কৰিব যে এটা ৰাজনৈতিক দলত যোগদান কৰি তেখেতে কাম কৰিবলৈ যাব। আৰু যিটো কথা ৰেজিগনেশ্যন লেটাৰখনত উল্লেখ কৰিলে, অব্যাহতি পত্ৰখনত উল্লেখ কৰিলে, নিতান্তই ক'ব লাগিব এগৰাকী ব্যক্তিগত কথা আনন্দ মিশ্ৰ, সেইটো দেশৰ সকলো আই পি এছ বিষয়াৰ কথা নহয়। আৰু নিতান্ত এই কথাটোৱে নৱপ্ৰজন্মৰ যিসকল এতিয়া ইউ পি এছ চি পৰীক্ষাতে হওক বা এ পি এছ চি পৰীক্ষাত অৱতীৰ্ণ হৈছে, যাৰ নেকি এনেধৰণৰ বৃত্তিত অৱতীৰ্ণ হৈ ৰাইজৰ সেৱা কৰিবলৈ মন আছে, নিতান্তই ক'ব লাগিব তেওঁলোকক এই কথাটোৱে প্ৰভাৱ নেপেলায়। আৰু আপুনি সুন্দৰকৈ কৈছে কথাখিনি, ব্যক্তিগত এটা বিষয়, ব্যক্তিগত সকলোৰে ব্যক্তিগত ধাৰণা থাকে আৰু সেই ব্যক্তিগত ধাৰণা কেতিয়াও সকলোৰে ধাৰণা হ'ব নোৱাৰে। আপোনাক ধন্যবাদ জনাম, আকৌ সংযুক্ত হ'ম পৰৱৰ্তী সময়ত। সঞ্জীৱ লাহন, বিষয়টো সংক্ৰান্তত কথা পাতিম। নলবাৰীত আলফাৰ সৈতে সম্পৰ্ক ৰক্ষাৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ হোৱা যুৱক দুজন হৈছে নলবাৰীৰ কমাৰগোচেৰ জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ বিশ্বজিৎ সাউদ। ঘৰৰ পৰা দুয়োকে আটক কৰি সোধা পোছাৰ পাছত গ্ৰেপ্তাৰ কৰা হৈছে জয়ন্ত আৰু বিশ্বজিতক। ইউ এ পি এৰ গোচৰৰ অধীনত নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱক দুজনক। সামাজিক মাধ্যমত আলফা সন্দৰ্ভত মন্তব্য কৰাৰ উপৰিও আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ আছে জয়ন্ত তালুকদাৰ আৰু বিশ্বজিৎ সাউদৰ বিৰুদ্ধে। আৰু দুগৰাকীক সোধা পোছা কৰা হৈছিল প্ৰাথমিকভাৱে, তাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে। নলবাৰীত আলফাৰ সৈতে সম্পৰ্ক ৰক্ষাৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু গ্ৰেপ্তাৰ হোৱা যুৱক দুজন কমাৰকুছিৰ এগৰাকী জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ এগৰাকী বিশ্বজিৎ সাউদ। ঘৰৰ পৰাই দুয়োগৰাকীক লৈ যোৱা হৈছিল, প্ৰথমতে সোধা পোছা কৰা হৈছিল থানাত, তাৰ পাছতে দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হ'ল। হয়তো যাৱতীয় যিখিনি প্ৰমাণৰ প্ৰয়োজন সেইখিনি পাইছে। ইউ এ পি এৰ গোচৰৰ অধীনত নলবাৰীৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱক দুজনক। আৰু সামাজিক মাধ্যমত আলফা সন্দৰ্ভত মন্তব্য কৰাৰ উপৰিও আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ আছে জয়ন্ত তালুকদাৰ আৰু বিশ্বজিৎ সাউদৰ বিৰুদ্ধে। আনফালে আমি বৰপেটাৰ এটা খবৰ জনাই আছিলোঁ যে সামাজিক মাধ্যমত মন্তব্য দি গ্ৰেপ্তাৰ হোৱা যুৱকগৰাকী বৰপেটাৰ মহিদুল ইছলাম। এগৰাকী মহিদুল সৰুক্ষেত্ৰী সমষ্টিৰ কয়াকুচিৰ কুৰিহা গাঁৱত ঘৰ মহিদুল ইছলামৰ। 26 বছৰ বয়সীয়া মহিদুল ইছলামে সামাজিক মাধ্যমত আলফা স্বাধীন পৰেশ বৰুৱা জিন্দাবাদ বুলি মন্তব্য কৰিছিল আৰু জয় আই অসম বুলি কৈছিল, আলফা স্বাধীন জিন্দাবাদ বুলি কৈছিল। আৰু ইয়াৰ পিছতে বৰপেটা আৰক্ষীয়ে কেইবাটাও ধাৰাৰ অধীনত গ্ৰেপ্তাৰ কৰিছে মহিদুলক। সম্প্ৰতি বৰপেটা আৰক্ষীয়ে জেৰাও চলাই আছে এই যুৱকজনক। শেহতীয়াকৈ আলফা আৰু আৰক্ষীৰ মাজত এটা প্ৰত্যাহ্বানমূলক পৰিৱেশৰ সৃষ্টি হৈ আছে আৰু তাৰ মাজতে এই তিনিগৰাকীক পুনৰবাৰ গ্ৰেপ্তাৰ কৰাৰ খবৰ। নলবাৰীত আলফাৰ সৈতে সম্পৰ্ক ৰক্ষাৰ অভিযোগত দুগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে জয়ন্ত তালুকদাৰ আৰু বিশ্বজিৎ সাউদ। বিষয়টোক লৈ আমি সবিস্তাৰে জানিম। নলবাৰীৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। কৈলাশ, আপোনাৰ ওচৰলৈ আহিছোঁ। দুগৰাকীক প্ৰথমতে সোধা পোছা কৰা হৈছিল, ঘৰৰ পৰাই তেওঁলোকক লৈ যোৱা হ'ল, আটক কৰা হ'ল, তাৰ পাছত গ্ৰেপ্তাৰ কৰা হৈছে। আপোনাৰ পৰা আৰু আপডেটছ ল'ম। চাওক কৃপাঞ্জল, নলবাৰীত যি আচলতে দুগৰাকীকৈ ব্যক্তিক যি কালি আলফাৰ কাৰ্যকলাপ আৰু সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ পোষ্ট কৰাৰ পিছতে আচলতে সোধপোছৰ বাবে নিজৰ নিজৰ বাসগৃহৰ পৰা সোধপোছৰ বাবে আনিছিল, তাৰ পৰৱৰ্তী সময়ছোৱাত যি নলবাৰী আৰক্ষীয়ে বিভিন্ন ধৰণৰ সোধপোছ অব্যাহত ৰাখি পৰৱৰ্তী সময়ছোৱাত গ্ৰেপ্তাৰ কৰে। অন্যহাতে চাওক কৃপাঞ্জল, যোৱা নিশাও আন এগৰাকী যুৱকে আলফাৰ সমৰ্থনত বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত পোষ্ট কৰি পুনৰ এগৰাকী যুৱকক নলবাৰী সদৰ থানা ইতিমধ্যে সোধপোছৰ বাবে আনিছে আৰু নলবাৰী
সদর থানাত ফুটপোস্ট অব্যাহত রাখিছে উল্লেখ করব বিচাৰিছো সাউক কৃপাঞ্জল জিগৰাকী আসলে জয়ন্ত তালুকদার এই গৰাকী আসলে প্রাক্তন আলফা হয় আৰু হে গৰাকী যদিও প্রাক্তন আলফা গৰাকী পূৰ্বতে বিভিন্ন ধৰণৰ আসলে আলফাৰ লগত জড়িত আছিল আৰু পৰৱৰ্তী সময়ছত তেখেতে আত্মসমৰ্পণ কৰিছিল আৰু আত্মসমৰ্পণ কৰাৰ পিছত হেউতিয়াবে পুনৰ বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত আৰু আলফাৰ হৈতে কাৰ্যকলাপৰ হৈতে জড়িত থকাৰ সন্দেহত নলবাৰী আৰক্ষীয়ে বিভিন্ন ধৰণৰ আসলে ফুটপোস্ট অব্যাহত ৰাখি যোৱাকালি দিনটোত আসলে প্রাক্তন আলফা হয় পকুৱাৰ যি বিশ্বজিৎ হাউত তেখেতৰ সৈতে কিবা তেওঁলোকৰ যোগসূত্ৰ আছে নেকি বা অন্য কাৰোবাৰ সৈতে যোগসূত্ৰ ৰাখিছিল নেকি বা এই লিংক তেওঁৱেই দি গৈছিল নেকি তেনে কিবা খবৰ আহিছে নেকি চাওক কৃপাঞ্জল আচলতে এই যি জয়ন্ত তালুকদাৰে হওক বা বিভিন্ন কেইবাগৰাকীও ইতিমধ্যে আৰক্ষীৰ হাতত এখন দীঘলীয়া তালিকা আছে আৰু এই তালিকাখনৰ ভিতৰত আচলতে কেইবাগৰাকীও যুৱকৰ সৈতে এই যি বিশ্বজিৎ হাউদে হওক বা বিভিন্নজনে আচলতে যুৱসূত্ৰ ৰখা আৰু সম্পৰ্ক ৰক্ষাৰ আচলতে অভিযোগত হয়তো কেইবাগৰাকীও আটক কৰিব আৰু শেহতীয়াভাৱে যি মই পুনৰ উল্লেখ কৰিছোঁ যে নিশাও এগৰাকী সেনেধৰণৰ আচলতে পোষ্ট আৰু বিভিন্ন ধৰণৰ যুৱসূত্ৰ ৰখাৰ সন্দেহত আচলতে নলবাৰী আৰক্ষীয়ে পুনৰ এগৰাকীক আটক কৰিছে আৰু হয়তো সময়ৰ লগে লগে আৰু বিভিন্ন এই যি এইকেইগৰাকী যুৱকৰ সৈতে আলফাৰ কাৰ্যকলাপ বা বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত পোষ্ট কৰাৰ বাবে আটক কৰিব কৃপাঞ্জল নিশ্চয় কৈলাশ ডেকা ধন্যবাদ জনাইছো আপোনাক দীপাংকৰৰ মৃত্যুৰ তদন্ত হ'ব লাগিব কৈছে ডিজিপিগৰাকীয়ে সবিস্তাৰে লৈ আহিম এটা বিৰতি লৈছো তিতাবৰৰ দীপাংকৰ গগৈৰ মৃত্যুৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে চাঞ্চল্যকৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে ডিজিপি জি পি সিঙে পূব মণ্ডলৰ আই জি পি জিতমল দলে কৰিব তদন্ত পৰীক্ষা কৰা হ'ব আৰক্ষী থানাৰ চি চি টিভি ফুটেজ মুকলিৰ সময়ত মেডিকেল ৰিপৰ্টো কৰা হ'ব পৰীক্ষা আৰক্ষীয়ে মুকলি কৰি দিয়াৰ পিছত ঘৰত উদ্ধাৰ হৈছিল মৃতদেহটো আৰক্ষীৰ নিৰ্যাতনৰ বাবে চৰম সিদ্ধান্ত লোৱাৰ অভিযোগ দীপাংকৰ গগৈৰ পৰিয়ালৰ গুৰুতৰ অভিযোগ এয়া আৰু তাৰ পাছত ডিজিপিগৰাকীয়ে বিষয়টো সংক্ৰান্তত তদন্ত অব্যাহত থাকিব বুলি জনাইছে তিতাবৰৰ দীপাংকৰ গগৈৰ মৃত্যুৰ আঁৰত কি সেই বিষয়ক লৈ তদন্ত অব্যাহত থাকিব এই চাঞ্চল্যকৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে ইতিমধ্যে ডিজিপিগৰাকীয়ে পূব মণ্ডলৰ আই জি পি জিতমল দলে এই বিষয়টোৰ তদন্ত কৰিব আৰু এই তদন্তত পৰীক্ষা কৰা হ'ব আৰক্ষী থানাৰ চি চি টিভি ফুটেজ মেডিকেল ৰিপৰ্ট আৰু আৰক্ষীয়ে মুকলি কৰি দিয়াৰ পিছত মৃতদেহটো ঘৰত উপস্থিত উদ্ধাৰ হৈছে আৰু আৰক্ষীৰ নিৰ্যাতনৰ বাবে এই চৰম সিদ্ধান্ত লোৱাৰ অভিযোগ তুলিছে পৰিয়ালে আনফালে তিতাবৰৰ যুৱক দীপাংকৰ গগৈৰ মৃত্যুত তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে দীপাংকৰ গগৈৰ বাসগৃহত উপস্থিত হৈছে বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা সমগ্ৰ ঘটনাৰ ন্যায়িক তদন্তৰ দাবী জনাইছে বিধায়কগৰাকীয়ে ভৱিষ্যতে যাতে এনেকুৱা হত্যা এনকাউণ্টাৰ বন্ধ কৰে অসম চৰকাৰৰ দাবী জনাইছে তেনেধৰণে বিধায়ক ভাস্কৰ বৰুৱাই আমাৰ বাবে এটা দুৰ্ভাগ্যজনক ঘটনা যে এটা গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত তেওঁ কেইবাবাৰো ইয়াৰ পৰা আৰক্ষীয়ে লৈ গ'ল আৰক্ষীয়ে লৈ যোৱাৰ পিছত মোক ইয়াৰ ৰাইজে যিটো কৈছে যে তাক অমানসিক অত্যাচাৰ কৰা বুলি কৈছে আৰু কোনোবা এজনে গন্তি কৰিছে 17টা মৰাৰ চিনো আছে সি তেওঁক নিয়ে নি পেলাই ৰাতি আকৌ এৰি দিয়ে আকৌ পাঁচ দিনৰ দিনে পোহৰে নিয়ে আকৌ ৰাতি এৰি দিয়ে এনেকুৱা ধৰণে তেওঁক বাৰে বাৰে এনকোৱাৰী কৰা হয় মাৰপিট কৰা হয় তেওঁ মানসিক ভাৰসাম্য হেৰুৱায় যোৱাকালিও তেওঁক তেনেকৈ ইয়াত ঘৰৰ আগত এৰি থৈ যোৱা বুলি মোক কৈছে গতিকে মই ইয়াৰ এজন জনপ্ৰতিনিধি হিচাপে মোৰো ৰাইজৰ প্ৰতি এটা মোৰ কৰ্তব্য থাকে আমি এটা ন্যায়িক তদন্ত মই কাইলৈ মই দাবী কৰিম অসম চৰকাৰৰ ওচৰত আৰু এটা মোৰ অসম চৰকাৰৰ ওচৰত মোৰ এইটো এটা দাবী থাকিব যে এনেকুৱা ধৰণৰ যিবোৰ আজি হত্যা বা যিবোৰ এনকাউণ্টাৰ হৈছে এইবিলাক বন্ধ হ'ব লাগে নহ'লে আমাৰ যুৱ প্ৰজন্ম আকৌ বিচলিত হোৱাৰ এটা সম্ভাৱনা থাকে আৰু উল্লেখ কৰি থ'ম ৰাজ্যত ধাৰাবাহিক এনকাউণ্টাৰৰ মাজতে আলফা স্বাধীনৰ সৈতে সম্পৰ্কৰ সন্দেহত আৰক্ষীয়ে জেৰা কৰাৰ পিছতে দীপাংকৰ গগৈ আত্মহত্যা কৰাৰ অভিযোগ কৰিছে পৰিয়ালে যোৰহাটৰ বিৰিণা হায়েকত সংঘটিত হৈছে এই চাঞ্চল্যকৰ আত্মহত্যাৰ ঘটনাটো চাৰিদিন পূৰ্বে যোৰহাট আৰক্ষীয়ে যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সন্দৰ্ভত আটক কৰি জেৰা কৰিছিল দীপাংকৰক
আরক্ষীয়ে জেরার অন্তত যাবলৈ দিয়াৰ পিছতে ঘৰৰ সহদত চিপ লৈ উলমি থকা অৱস্থাত দীপাংকৰৰ মৃতদেহটো উদ্ধাৰ হৈছে। আৰক্ষীৰ আতিশয্যত চৰমপন্থা বাছি লোৱাৰ অভিযোগ তুলিছে তাৰ পাছতে পৰিয়ালে। আনহাতে উগ্ৰপন্থী বিচৰাৰ নামত পৰিয়ালক হাৰাশাস্তিৰ অভিযোগ। উল্লেখ কৰিম, পূৰ্বে আলফা স্বাধীনত যোগদান কৰাৰ পিছত নাগালেণ্ডত নিৰাপত্তা বাহিনীয়ে কৰায়ত্ত কৰিছিল দীপাংকৰক। অসম আৰক্ষীত ৰদবদল হৈছে। তিনিগৰাকী ডিআইজিক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে। এন এছ ডি ডেপুটেশ্যনত থকা দীপক কেডিয়াক পদোন্নতি দিয়া হৈছে। চি আৰ পি এফৰ এডিজি পদত থকা দীপক কুমাৰক পদোন্নতি দিয়া হৈছে। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ ডিআইজি ডক্টৰ সংযুক্তা পৰাশৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে। চি আৰ পি এফৰ ডেপুটেশ্যনত থকা ডিআইজি ৰফিউল আলম লস্কৰক পদোন্নতি দিয়া হৈছে। ডিআইজি ৰফিউল আলম লস্কৰক আইজিপি পদলৈ পদোন্নতি। ডিজিপি কাৰ্যালয়ৰ আইন শৃংখলাৰ ডিআইজি বিবেক ৰাজ সিঙৰ পদোন্নতি, আইজিপি পদলৈ তেখেতক পদোন্নতি দিয়া হৈছে। জনাইছোঁ, অসম আৰক্ষীত ৰদবদল হৈছে আৰু তিনিগৰাকী ডিআইজিক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে। এন এছ জিত ডেপুটেশ্যনত থকা দীপক কেতিয়াক পদোন্নতি দিয়া হৈছে। একেদৰে এন আই এৰ ডিআইজি ডক্টৰ সংযুক্তা পৰাশৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে। লগতে চি আৰ পি এফৰ ডেপুটেশ্যনত থকা ডিআইজি ৰফিউল আলম লস্কৰকো পদোন্নতি দিয়া হৈছে আইজিপি পদলৈ। কাজিৰঙাৰ গেলেকীত আৰক্ষীয়ে অভিযান চলাইছে। অভিযানত লাইন ধাবাৰ পৰা জব্দ হৈছে বুজন পৰিমাণৰ ডিজেল। অংকুশ নামৰ হোটেলখনৰ স্বত্বাধিকাৰী অনু শইকীয়াক গ্ৰেপ্তাৰ কৰা হৈছে। দুখন বাহন জব্দ কৰাৰ লগতে নগাঁৱৰ বিকি মজুমদাৰ আৰু ওদালগুৰিৰ দিলীপ কয়দীক গ্ৰেপ্তাৰ কৰা হৈছে। খবৰ জনাইছোঁ আপোনাক এই মুহূৰ্তত কাজিৰঙাৰ গেলেকীত আৰক্ষীয়ে অভিযান চলোৱাৰ লাইন ধাবাৰ পৰা জব্দ হৈছে বুজন পৰিমাণৰ ডিজেল। অংকুশ নামৰ হোটেলখনৰ স্বত্বাধিকাৰী অনু শইকীয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। গেলেকীৰ পৰা এটা দুটা গাড়ীত তেল চৰি কৰি আছে আৰু ইনফৰ্মেশ্যন যদি ইনফৰ্মেশ্যন পাইছোঁ লগালগ আমি ইয়াত ইয়াত আহিছোঁ আৰু দেখিছোঁ কি দুটা গাড়ীত ইয়ে ড্ৰাইভাৰবিলাক এই তেল কাটি আছে আৰু আমি ইয়াত হোটেলত চাৰ্চ কৰি আছোঁ আৰু আমাৰ এই তেল তেল টেংকিৰ তেল আমাৰ বৰামদ হৈছে। মই ভাত খাবৰ কাৰণে ইয়াতে ৰখিছোঁ, গাড়ীখন চাইড কৰি মেলি মই ভাতকে হোটেলত সোমাইছোঁহে। এই তাৰপিছত এই টেঙা গাঁওখন ৰখিলে এইটো ইতিমধ্যে মানে পুলিচে আহি পালে, আহি পেলাই মানে ধৰি মানে কৈছে যে এইখন গাড়ী ড্ৰাইভাৰ ক'ত। মই কৈছোঁ মই হয়, কোন হয় এইখন গাড়ীৰ ড্ৰাইভাৰ কোন হয়, মোৰ বোলো মই হয়। তাকো ধৰিলে, মোকো ধৰিলে, মোক কৈছে যে তেল বিকিছোঁ বোলে। মই গেছৰ গাড়ীখন চলাই পেলাই মই মালিকে হিচাপত মোক তেল দিয়ে, মই তেলটো ক'ৰ পৰা বিকিম। গাড়ী চলাওঁতে ছিট বেল্ট পৰিধান কৰক, ফোনত কথা পাতি বাহন নচলাব, আনহাতে বাইক চলাওঁতে হেলমেট পৰিধান কৰক। নগাঁৱত পথ সুৰক্ষা সপ্তাহত অংশগ্ৰহণ কৰি এই মন্তব্য পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। চলিত বৰ্ষতে নগাঁও জিলাতে পথ দুৰ্ঘটনাত 203 লোকৰ মৃত্যু হোৱাৰ লগতে বিগত 3 বছৰত নগাঁৱতে 5 শতাধিক লোকৰ পথ দুৰ্ঘটনাত মৃত্যু হোৱা বুলি অৱগত কৰিছে মন্ত্ৰীগৰাকীয়ে। আনহাতে চৰকাৰে মদৰ দোকান খুলিছে যদিও মদ্যপান কৰি গাড়ী চলাবলৈ কোৱা নাই বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। কলিয়াবৰত পথ সুৰক্ষাৰ সজাগতা সভাত এইদৰে ভাষণত একাংশৰ বিৰুদ্ধে সৰব হৈ পৰে মন্ত্ৰী পৰিমল শুক্লবৈদ্য। আমাৰ অসমত 2994 মানুহ বাটত প্ৰাণ দিলে, তাৰ মূল যিটো এক্সিডেণ্ট হৈছে তাৰ ভিতৰত প্ৰায় 79% হৈছে কলিউশ্যন হৈ টু হুইলাৰ দুইচকীয়া গাড়ীৰ লগত, আৰু তাৰ বেছিভাগ মানুহ মৰিলে হেলমেট নথকা। এই ক্ষেত্ৰত আমি যাতে হেলমেট ৰাইজে পিন্ধে, ৰাইজে যাতে তীব্ৰ গতিত গাড়ীটো নচলায়, ৰাইজে যাতে ড্ৰাংকেন ড্ৰাইভ কেতিয়াও নকৰে, আৰু আৰু এই যে টেলিফোন ধৰি ধৰি গাড়ী চলাই আছে, কাৰণ গাড়ী এটা এটা যন্ত্ৰ হয়, যিজনে চলাই আছে সেই মানুহজন এই যন্ত্ৰটো চালক হয়। মানুহজন যদি সাৱধান নাথাকে তো নিশ্চিতভাৱে গাড়ীটোৱে কোনো না কোনো ঠাইত এক্সিডেণ্ট কৰিব, আজি নহ'লে কালি। ৰঙিয়াৰ ধুহিবালাত মুছলমান সমাজৰ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ড্ৰাগছ, মদ, ভাং, আফিম, গাঞ্জা ব্যৱসায়ী আৰু সেৱনকাৰীৰ জানাজা কৰা নহয়, ৰাজহুৱা কবৰস্থানত দিয়া নহ'ব কবৰ। বৃহত্তৰ ধুহিবালা অঞ্চলৰ মছজিদ কমিটিসমূহে লগ লাগি ধুহিবালা অঞ্চলৰ ৰাইজৰ সৈতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে।
শেহতীয়াকৈ ড্ৰাগছৰ কবলত পৰি নিজৰ জীৱন শেষ কৰি পেলোৱাৰ লগতে বহু পৰিয়াল ধ্বংসৰ গৰাহলৈ গৈছে। ড্ৰাগছ তথা নিচা বিৰোধী সমাজে বহু চেষ্টা কৰিও সমাজৰ পৰা নিৰ্মূল কৰিব পৰা নাই নিচাজাতীয় সামগ্ৰী, যাৰ পৰিপ্ৰেক্ষিতত এই কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ধুহিবালাৰ মুছলমান সমাজে। লগতে ধুহিবালা অঞ্চলত কোনোৱে ড্ৰাগছ ব্যৱসায় কৰা বুলি তথ্যসহ প্ৰমাণ পালে সমাজৰ পৰা বাহিৰ কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰিছে নিচা বিৰোধী সমাজে। যিসকল ড্ৰাগছ আসক্ত যুৱক আছে তেওঁলোকে নিজে আগবাঢ়ি আহি ৰিহেবত থাকিবলৈ আহ্বান জনায় মছজিদ কমিটিসমূহে। আমি প্ৰতিটো জামাতৰ প্ৰতিজন ব্যক্তিয়ে আমি এনেধৰণে পদক্ষেপ ল'বলৈ আগবাঢ়িছোঁ আৰু ইতিমধ্যে আমাৰ প্ৰতিটো জামাতে পদক্ষেপটো লৈছেই, যি নেকি আমাৰ জামাতত যিবিলাক ভায়ে তাৰমানে ড্ৰাগছ আসক্ত বা মদত লিপ্ত নাইবা আপোনাৰ ভাং ইত্যাদি কামত লিপ্ত থকা ব্যক্তিসকলক আমাৰ প্ৰতিটো সমাজত আমাৰ কবচখনবিলাকক কবৰ দিয়া নোহোৱা নিদিয়াৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ আৰু তেওঁলোকক আমি কেতিয়াও তাৰমানে সিহঁতৰ পাৰিলে আমাৰ পৰিয়ালকো আমি বৰ্জন কৰাৰ কাৰণে আমি চেষ্টা চলাইছোঁ। এইবাৰ নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈ বন্য হস্তিলৈ ভোগ আগবঢ়ালে কামপুৰৰ এটা অঞ্চলৰ ৰাইজে। বিগত দুটা মাহ ধৰি কামপুৰৰ বিভিন্ন অঞ্চলত বন্য হস্তিৰ এটা বৃহৎ জাকে পথাৰত ধান শাক পাচলি খাই তহিলং কৰাৰ লগতে বহু লোকৰ বাসগৃহৰ ক্ষতিসাধন কৰিছে। ফলত উপায়ন্তৰ হৈ কামপুৰৰ দৰঙিয়াল গাঁও আৰু মহগৰীয়া আটি গাঁৱৰ ৰাইজে পথাৰৰ মাজত বন্য হস্তিৰ বাবে কলগছ ধান চাউল ফলকে ধৰি বিভিন্ন খাদ্য যোগান ধৰি নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈ ভোগ আগবঢ়াইছে। ৰাইজৰ আশা এই ভোগ বন্য হস্তিয়ে গ্ৰহণ কৰি নিজৰ স্থানলৈ গতি কৰি ৰাইজক আৰু ক্ষতিসাধন নকৰে। উল্লেখ কৰিম যে ক্ষতিগ্ৰস্ত কৃষকক শীঘ্ৰে ক্ষতিপূৰণ দিয়াৰ দাবী বন বিভাগ আৰু চৰকাৰলৈ স্থানীয় লোকে আগবঢ়াইছে আৰু ইয়াৰ লগতে ইষ্ট দেৱতাৰ ওচৰত শৰণাপন্ন হৈছে। কলৰ থোক ফল মূল ধান চাউল লগতে কলৰ গা গছ আদিসমূহো আগবঢ়াইছে যাতে এইসমূহ ভক্ষণ কৰি বন্য হস্তিসমূহ আঁতৰি যায়। আমি এই উদ্দেশ্যতে আমি আধ্যাত্মিক আৰু ধাৰ্মিক দিশৰ পিনৰ পৰা আমি সকলো মুনি তিৰোতা ল'ৰা ছোৱালী মিলি ইয়াতে আমি বন্য হস্তিৰ এটা আদৰ সাদৰ কৰিবৰ কাৰণে ইয়াতে আমি এটা ভোগ চলাইছোঁ। এই বন্য হস্তি গজয় যি কৰিলে ইমানতে আমাক ৰাইজক শান্তি দি তেখেতলোকে যি পথেৰে আছে সেই পথেৰে উভতি গৈ নিজ স্থানত তেওঁলোকে গতি কৰক আৰু অৱস্থান কৰক। আমি এইভাবে ইয়াতে সাষ্টাংগে সকলোৱে অপৰাধ গোসাৰে সৈতে তেখেতসকলক মিনতি কৰি আমি ইয়াত প্ৰাৰ্থনা জুৰি আমি এভাগ নৈবেদ্য তেখেতলোকে আগবঢ়াইছোঁ। এই নৈবেদ্য তেখেতলোকে গ্ৰহণ কৰি আমাৰ এই নিচৰা দুখীয়া দৰিদ্ৰ বিশেষতে এই অঞ্চলটো বানপীড়িত অঞ্চল, এই বানপীড়িত অঞ্চলৰ কৃষক ৰাইজক তেখেতসকলে সহায় কৰক আৰু মুক্তি দিয়ক। আমি এই আশাৰে সৈতে ইয়াৰ ভাগে আমি ভোগ চৰাইছোঁ। আৰু ইয়াৰে সৈতে মই কৃপাঞ্চলে সামৰিছোঁ লাইভ আৱাৰ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান।